হেল্ল' এভৰিৱান, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। মই আজি আহিছোঁ দিল্লীত অৱস্থিত কুতুব মিনাৰলৈ। দক্ষিণ দিল্লীৰ মাহৰলি ভাগত এই কুতুব মিনাৰটো অৱস্থিত আৰু ইটাৰে বনোৱা সকলোতকৈ ভাৰতৰ ভিতৰতে ওখ মিনাৰ হৈছে এই কুতুব মিনাৰটো। আহকচোন ভিতৰলৈ সোমাই যাওঁ। দেখিছেনে? সোমাই আপোনাৰ লেফ্ট ছাইডে টিকেট কাউণ্টাৰ আছে। টিকেট কাউণ্টাৰত এয়া টিকেট কাটিবৰ কাৰণে কিমান মানুহৰ ভিৰ লাগি আছে। দেশ বিদেশৰ সকলো ফালৰ পৰাই ভিজিট কৰিবৰ কাৰণে আপোনাৰ টুৰিষ্টবোৰ ইয়ালৈ আহে আৰু বহুতেই বেছি ধুনীয়া হয় ভিতৰখন। মই আপোনালোকক দেখাম। এয়া চাওক, মোৰ বা টিকেট কাউণ্টাৰত লাইন লাগি আছে আৰু ইয়াৰে ইণ্ডিয়ান আৰু আপোনাৰ টুৰিষ্টৰ কাৰণে দুইটা বেলেগ বেলেগ টিকেট কাউণ্টাৰ আছে। আমাৰ ইণ্ডিয়ানৰ কাৰণে আছিলে 40 ৰুপিজ পাৰ পাৰ্চন আৰু টুৰিষ্টবিলাকৰ কাৰণে আছিলে 600 ছামথিং কিবা এটা। তো আহিছোঁ, এটা কইন দিয়ে তেওঁলোকে। এয়া গেটখনৰ ভিতৰলৈ সোমাবৰ কাৰণে আপোনাৰ কইনটো দেখাব লাগিব। এনেকৈ কইনটো স্কেন কৰি ভিতৰলৈ সোমাব দিয়ে আৰু এই কইনটো লগত ৰাখিব লাগিব। যেতিয়া আপুনি ৰিটাৰ্ণ আহিব কুতুব মিনাৰটো ভিজিট কৰি, তেতিয়া তেওঁলোকক এইটো দিব লাগিব। এয়া বেগ চেকিং চলিছে। বেগ চেক কৰি কিনে আমাক ভিতৰলৈ সোমাব দিছে। চাওকচোন কিমান ধুনীয়া এটা পৰিৱেশৰ মাজত এই কুতুব মিনাৰটো অৱস্থিত। আৰু দিল্লীখন এইটো কাৰণে ভাল লাগে যে চাৰিওফালে যদিও পলিউশ্যন বহুত হয়, কিন্তু গছ গছনি তেওঁলোকে বহুত বেছি ৰুৱে। আমাৰ নিচিনা নাকাটে তেওঁলোকে গছ গছনি। তেওঁলোকে বহুত গছ গছনি ৰুইছে। এয়া চাওক ভিতৰলৈ কিমান ধুনীয়াকৈ গ্ৰীণিৰ মাজত তেওঁলোকে এইবোৰ কৰিছে। আৰু চাফাটো কি ক'ম আৰু, নন ষ্টপ তেওঁলোকে ক্লিন কৰিয়ে থাকে। আৰু বহুত যিহেতু হাজাৰ হাজাৰ বিদেশী পৰ্যটক, তাৰপিছত আমাৰ ইণ্ডিয়ান সকলোবোৰ আহে। ছ' ইয়াতে ধুনীয়াকৈ লিখা আছে কুতুব মিনাৰটো কোনফালে কি, তেওঁলোকৰ মেপখন বনোৱা আছে। তাৰপিছতে ডাইৰেকশ্যন লিখা আছে। তাৰপিছত এবাউট কুতুব মিনাৰ সকলোখিনিয়ে ইয়াতে লিখা আছে। চাওক ভিতৰলৈ সোমাইছোঁ। চাওকচোন কুতুব মিনাৰটো দেখিছেই চাগে কিমান ধুনীয়াকৈ বনোৱা আছে আৰু গোটেইবোৰ ইটাৰে বনোৱা। ইমান বেছি ভাল লাগে ভিতৰলৈ সোমাই, খুব বেছি ভাল লাগিছে। কিন্তু বহুত বেছি ৰ'দ আছিলে আৰু অলপ গৰমটো আছিলে। এতিয়া চাওক মানুহৰ ভিৰ। এইখিনিত বাৰু ইমান এটা মানুহ নাই, ভিতৰলৈতো আপোনাৰ বহুত বেছি মানুহ। এয়া চাওক, ৰ'দৰ কাৰণে অলপ ব্লাৰ হৈ গৈছে ভিডিঅ'টো। মানুহবিলাক দেখিছেনে? আৰু ইয়াতে ফটো ছেশ্যন চলি আছে আৰু সকলোফালে আপোনাৰ কিবা এটা মানে পুৰণা জামানালৈ যোৱাৰ নিচিনা ফিল হৈ যায় আৰু মানে ভাল লাগে কিবা এটা যে আমাৰ ইণ্ডিয়াতো ইমান ধুনীয়া ধুনীয়া ভিজিট কৰিবৰ কাৰণে এটা প্লেচ আছে। ছ' দিল্লীলৈ গ'লে কুতুব মিনাৰলৈ যাব, বহুত বেছি ধুনীয়া হয় আৰু ভাল পাব আপোনালোকে। মই আগতে বহুতবাৰ আহিছিলোঁ, মোৰ বাৰ যিহেতু ফাৰ্ষ্ট টাইম। ছ' তাইৰ লগত এবাৰ গ'লোঁ যিহেতু এটা ভিডিঅ' বনাই লওঁ বুলি ভাবিলোঁ। সৰুকৈ এটা ভিডিঅ' শ্বৰ্টছ লৈছোঁ, যিটো মই আপলোড কৰিলোঁ ইউটিউবত। এয়া চাওক, সকলোৱে ফটোশ্বুট কৰি আছে। কিমান ধুনীয়াকৈ বনোৱা আছে চাৰিও ছাইডে, বেৰবোৰ, ৱালবোৰ, গেটবোৰ কেনেকৈ দিয়া আছে চাওক। এইখন আপোনাৰ গাইডছবোৰ থাকে ন, টুৰিষ্টক যিটো গাইড কৰে, তেওঁলোকে মানে গোটেই কুতুব মিনাৰৰ বিষয়ে বুজাই দিয়ে। আমি গাইড নাই লোৱা, আমি নিজে মানে ভিজিট কৰি চাইছোঁ। চাওক কেনেকৈ ধুনীয়াকৈ বনাই লৈছে। ইমান ভাল লাগিছে আহি দিল্লীখনত। আৰু ইয়াতে ভিজিট কৰিবৰ কাৰণেতো বহুতেই প্লেচেছ আছে আৰু মেক্সিমাম আপোনাৰ মানডে বন্ধ থাকে ইয়াত। কিছুমান বস্তু জেগা বহুত বন্ধ থাকে। আৰু এয়া চাওক, কুতুব মিনাৰটো মোৰ দেখুওৱা হৈ গ'ল। যদি আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে, লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। তাৰপিছত মই দিল্লীৰ আৰু ভাল ভাল ভিডিঅ'জ লৈ আপোনালোকক দেখুৱাম আৰু আপলোড কৰি আছোঁ ধুনীয়া ধুনীয়া ভিডিঅ'জ। হৰিদ্বাৰ গৈ আছোঁ, তাৰপিছতে কেদাৰনাথ যিহেতু আমাৰ প্লেন আছে, কেদাৰনাথ গৈ আছোঁ। ছ' মই সকলোৰে ভিডিঅ'জবিলাক বনাম, আপোনালোকে চাব আৰু ছাপৰ্ট মি। ধুনীয়াকৈ আপোনালোকে শ্বেয়াৰ কৰি দিব, লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব। ছ' আজিলৈ আহিছোঁ। ভিডিঅ'টো চাইছে যিহেতু সেইটো কাৰণে আপোনালোকক মোৰ ফালৰ পৰা বহুত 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 ধন্যবাদ। থেংক ইউ ছ' ভেৰি মাছ। বাই বাই।